আৰু এতিয়া বনাব লৈছোঁ আমৰ চাটনি, আৰু এইফালে সকলোবিলাক ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। আৰু এইফালে এতিয়া মোৰ আমৰ চাটনি ৰেডি, ভাতৰ লগত খোৱাহে কথা আৰু দেই। আৰু এইফালে আচাৰবিলাক ৰ'দত দিছোঁ আৰু চব ধুলোঁ টেমাবিলাক, অকণমান অকণমান যিহেতু আছিলে সেইখিনি এটাতে গোটাই কিনে ধুনীয়াকৈ এনেকৈ ধুলোঁ, এতিয়া ৰ'দত দি দিছোঁ। এইফালে এতিয়া ৰঙালাও ভাজি বনালোঁ, এয়া আজি যিহেতু শনিবাৰ। এইফালে আহিলোঁ এতিয়া পিছফাললৈ, বহুত দিনৰ পিছত আপোনালোকক দেখাইছোঁ দেই ভাল লগা ঠাইখন। এয়া আৰু এইফালে কাপোৰ মেলি থৈছোঁ, বহুতখিনি কাপোৰ ধোৱা হ'ল এইকেইদিন যিহেতু বতৰটো বেয়া আছিলে, এতিয়া চব আধাখিনি মেলিবলৈ বাকী আছে, মেলি লওঁ। এইফালে আজি ৰুইছোঁ পদুনা, এয়া ঠাৰিকেইডাল অকণমান শুকাই গ'ল, হ'লেও হৈ যাব। তাৰপিছতে এইফালে মই ৰুইছিলোঁ মচুন্দৰী, চাটনি খাবলৈ গৰম দিনত এয়া ওলাইছে আৰু। আৰু এইফালে এইখিনি পূৰা ধুনীয়াকৈ ডাঙৰ হৈ গৈছেগৈ, এজোপা এজোপা মই ৰোৱা, এজোপা এজোপা মই ৰোৱা, তাৰপিছত এইজোপা এজোপা মই ৰোৱা, ইয়া এইফালে মই ৰোৱা, এইফালে মা হাই কৰি দিওঁ, আৰু এইফালে আমাৰ ইছু খেলি আছে, হাই ইছু, হাই। পেণ্ট নাই পিন্ধা নহয়, চিন্তু। আৰু এইফালে আমাৰ দুপৰীয়া ভাত সাজ আজি এনেকৈ, এইফালে দাইল, লগতে এইফালে আমৰ চাটনি, আমৰ পদুনা, লগতে এইফালে ৰঙালাও ভাজি, আৰু এটা ভোট জলকীয়া। ভোট জলকীয়াটো পিছে অকলে নেখাওঁ দেই, মানে ভগাই খাম আৰু। আৰু এইফালে পাপৰ, এইফালে ভাত, আজি যিহেতু শনিবাৰ গতিকে আজি আমাৰ ভাত সাজ এনেকৈ দেই। এইফালে মা ভাত খাই আছে, অকণমান দেখাই দিছোঁ। আৰু এইফালে মই বাৰি লৈছোঁ, আজি নিৰামিষ থালিখন কেনেকুৱা কোৱা আকৌ, তোমাৰ কাৰণে স্পেচিয়েল ঠিকে আছে। আৰু এতিয়া ভাত পানী খাই মেলি আজৰি, আজৰি হৈ গাটো ধুই আহিলোঁ, এতিয়া বোলো অকণমান আৰাম কৰোঁগৈ। মায়ে মানে গালিয়ে পাৰে, বোলে তুমি আৰু শকত নোহোৱা জিন্দগীত, মানে কামবিলাক বোলে খুচৰি খুচৰি কৰি থাকা। আচলতে ঘৰখন যদি ধুনীয়াকৈ ৰাখোঁ নিজৰে মনটো ভাল লাগি থাকে, আৰু বস্তুবিলাক চিজিলত থাকিলেহে ভাল লাগে। আৰু তথাপিও যিমানখিনি পাৰোঁ চিজিল কৰোঁৱেই, এতিয়া যিহেতু ইছু ডাঙৰ হৈছে বস্তুবিলাক চিজিল কৰিও লাভ নাই, একদম চব পেলাই সি মানে যিখিনি বস্তু সি চুব পাৰে। তাৰপিছতে এতিয়া অকণমান আৰাম কৰোঁগৈ, কাপোৰ কেইটামান ধুবলগীয়া আছিলে ধুই ল'লোঁ ইছুৰ। আৰু বস্তু পাৰ্চেল এটা আহিছে, আনবক্সিং কৰি আপোনালোককো দেখাওঁ, ব'লক তেন্তে এতিয়া তললৈ যাওঁ, তাৰপিছত অকণমান দেৰি আৰাম কৰোঁগৈ আৰু। এফালে এতিয়া আমি পাৰ্চেল আনবক্সিং কৰিম দেই ইছু, এফালে এইফালে, বাবা কি আছে চাম দেই, এইটো এইটো কি আছে চাম দেই, এইটো এতিয়া আনবক্সিং কৰি লওঁ। আমাৰ পাৰ্চেল কেইটা দেখাই দিছো দেই, চাই ইছু দেখাই দিয়া, তুমি দেখাই দিয়া, অঁ তুমি দেখাই দিয়া, বাবা এফালে যাওঁ, আইতা বস্তু দেখাই দিয়া, আইতাই কি কি বস্তু ইউজ কৰে দেখাই দিয়া, এইটো শ্বেম্পু, তাৰপিছত এইটো কি, কণ্ডিচনাৰ, এইটো কণ্ডিচনাৰ, বা কহিব আৰু তেনেহ'লে দেই, এইটো এইটো তেল, ৰ'বা ইছু দেখাই দিয়া, আইতা কি কি ঘৰে দেখাই দিয়া আকৌ। আৰু এইফালে কেঁচুৱা ল'ৰা ছোৱালী থকা ৰুম দেই, চক বিচনা চক, আৰু এইফালে তলৰ এইবিলাক চক, এইয়া তাক খেল দেই, ইছু এইয়া এইয়া, ও তুমি শুই থাকোতে দেখিছিলা তোমাৰ চকুত কেনেকে সোমাইছিলে।
আৰু সন্ধিয়া চাহকাপ খাবলৈ হলেই নহয়, আৰু এইফালে বোট আছিলে, কালি মানে মাজুবাহঁতৰ ঘৰলৈ গৈছিলো, এইফালে তাকে অলপ বোলো ভাজো, এইফালে পিঁয়াজতে কাটি ললো, লগতে দুটা জলকীয়া পালি লৈছো এনেকে, এইখিনি এতিয়া ভাজিম আৰু লাল চাহৰ লগত খাম। এইফালে আমাৰ সন্ধিয়া চাহকাপ খুব কেনেকুৱা মস্তি, এয়া মা চাহ, এইফালে খেতৰ, আৰু এইফালে এতিয়া আমি লৈ লওঁ আৰু। আহা আহিছো, আহা আহা চাহ কাম, আহা আমি আহিছো। আৰু এতিয়া আমি সকলোৱে মিলি চাহ খাই আছোঁ, আৰু ইশুক দেখিছেনে সকলো বস্তু একদম তাক মুখলৈ নিব লাগে, আৰু সি যিহেতু এতিয়া ডাঙৰ হৈছে গতিকে তাক তাৰ লগত বেছি লাগি থাকিব লাগে, কাৰণ সি এতিয়া কোচত নাথাকি অকল মানে এনেকৈ খেলি থাকিব লাগে তাক, আৰু এয়া তাৰ লগতে মানে সময়বিলাক কেনেকৈ পাৰ হয় গমেই নাপাওঁ। আৰু এতিয়া চাওঁতে চাওঁতে সন্ধিয়া প্ৰায় 6:30 বাজিলে আৰু পটককৈ সময়বিলাক গুচি যায়। বাৰু যি কি নহওক, আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই, আৰু ইছু চাওকচোন ক'ত ক'ত গৈ আছে, তাকে মানে তাক লৈ আমি সকলো ব্যস্ত আৰু এতিয়া তাকে চাই আছোঁ, আৰু আগলৈ ভিডিঅ'টো আপোনালোকে শেষৰলৈকে চাই থাকিব। আৰু এইফালে এতিয়া এখন বিছনা সদায় মানে কাপোৰ থাকে, কাৰণ ইছুৰ কাপোৰখিনি ইয়াতে থৈ দিওঁ, আৰু এইফালে শুকোৱা কাপোৰখিনি লৈ আনিছোঁ, সেইখিনি এতিয়া আজি মানে নাযাব আৰু দেই, আজি বিৰাতে বেছি ভাগৰ লাগিছে। তাৰপিছত এই ৰুমটো অকণমান দেখাই দিছোঁ এনেকৈ, এয়া এইটো ৰুমটোত বাৰু কোনো নাথাকে, মোৰ বস্তুখিনি এনেকৈ ভৰাই থৈ দিছোঁ, এইফালে চেণ্ডেলবিলাক। জনমে জনমে তুমি জীবনে মরণে তুমি হাসির খামুরে কর।